নমস্কাৰ প্ৰিয় দৰ্শক, মিনাক্ষী কিটচেনলৈকে আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে আটাৰে তৈয়াৰী চকোলাভা কেকৰ ৰেচিপি। এই কেকটো বনাবৰ বাবে মই লৈছোঁ একাপ আটা, একাপ গাখীৰ, এচামুচ নেমু ৰস, ডেইৰী মিল্ক চকলেট সৰু দুটা লৈছোঁ মই, চেনি 3 চামুচ আৰু 1 চামুচ ৰিফাইন অইল, কোকা পাউডাৰ আৰু বেকিং পাউডাৰ। প্ৰথমে মই গাখীৰখিনি বাউল এটাত ঢালি দিছোঁ আৰু তাত 1 চামুচ নেমু ৰস দি দিছোঁ। দি এনেকৈ 5 মিনিট সময় থ'ব লাগিব। মই ডেইৰী মিল্ক চকলেটখিনি এনেকৈ ভাঙি লৈছোঁ আৰু এতিয়া এইখিনি গলাই ল'ম গেছৰ ওপৰত। চচপেন এটা তুলি দিছোঁ আৰু তাত পানী দিছোঁ। পানী দি এইখিনি গৰম কৰি বহাই দিম। মই চচপেনৰ ভিতৰত এনেকৈ বাতি এটা ভৰাই দিছোঁ আৰু চকলেট কেইটুকুৰা গলাই লৈ আছোঁ। চকলেটখিনি লাহে লাহে গলিব ধৰিছে। এয়া চকলেট গলাই ৰেডি হৈ গ'ল। এতিয়া মই কেকৰ বেটাৰটো তৈয়াৰ কৰিম। গাখীৰত মই প্ৰথমে চেনিখিনি দি দিলোঁ, তাৰপিছত ৰিফাইনৰ 1 চামুচ, এই আটাখিনি মই অকণমান ফেটি ল'লোঁ। মই এতিয়া আটা 1 কাপ, কোকো পাউডাৰ 1 চামুচ, বেকিং পাউডাৰ 1/2 চামুচ, এই আটাখিনি লৈ মই এতিয়া ফুটি ল'ম লাহে লাহে। এনেদৰে মই কেকৰ বেটাৰটো লাহে লাহে ৰেডি কৰি লৈছোঁ। মোৰ প্ৰায় এইটো ৰেডি হৈ গ'ল। আনফালে মই গেছত কুকাৰ এটা প্ৰিহিট হ'বলৈ দিছোঁ 10 মিনিট আৰু মই কেকটো ইডলি ষ্টেণ্ডত বনাম। এইটো এতিয়া মই ইডলি ষ্টেণ্ডৰ গোটেইখিনিতে সেই ৰিফাইন অইল অলপমান ঘঁহি ল'ম। এই আটাকেইখন মোৰ ৰেডি হৈ গ'ল। এতিয়া মই কেকৰ বেটাৰটো ইয়াতে দি যাম। আৰু ইয়াতে মই চকলেট গলাই থৈছিলোঁ, তাৰপৰা এনেকৈ সৰু সৰুকৈ বল বনাই ইয়াৰে ভিতৰত ভৰাই দিম।
তাৰপিছত ওপৰত আৰু অকণমান কেকৰ বেটাৰ দি দিছোঁ। এনেদৰে মোৰ আটাইকেইটা কেক ৰেডি হৈ গ'ল। এতিয়া মই প্ৰিহিট কৰি থোৱা কুকাৰটোত ষ্টেণ্ডডাল ভৰাই দিম। মই গেছৰ জুইটো একেবাৰে কমাই দিছোঁ আৰু এনেদৰে মই 15-20 মিনিট সময় কেকটো বেক কৰিম। কেকটো মই মাজতে এবাৰ চেক কৰি চাম। এনেকৈ শলা এডাল ভৰাই দিব, যদি চাফা হৈ আহে তেতিয়াহ'লে জানিব কেকটো ৰেডি হৈ গ'ল। মই কেক কেইটা অকণমান ঠাণ্ডা হ'ব দিম। ঠাণ্ডা হোৱাৰ পিছত মই কেক কেইটা এটা এটাকৈ এৰুৱাই ল'ম। এয়া চকো লাভা কেক ৰেডি হৈ গ'ল। প্ৰিয় দৰ্শক, আপোনালোকেও ঘৰত এবাৰ ট্ৰাই কৰি চাব, খাবলৈ অতি সোৱাদ আৰু সৰু ল'ৰা ছোৱালীৰ অতিকৈ প্ৰিয় ৰেচিপি হয় এইটো। আৰু যদি এই ৰেচিপিটো ভাল পায় আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্রাইব কৰিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, বাই বাই।